নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল এইবাৰ শিক্ষক সন্মিলনীৰ হুংকাৰ প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ দাবীত হ'ব বিশেষকৈ তীব্ৰ আন্দোলন 19 জুলাইত সামূহিকভাৱে এৰিব পদহীন পদৰ 300 টকীয়া বানচ প্ৰাথমিক শিক্ষক সন্মিলনে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ বাবে চলাই থকা কাৰ্যসূচী ক্ৰমে ৰাইজৰ ওচৰলৈ আগবাঢ়িছে আন্দোলনৰ ধাৰাবাহিকতা ৰক্ষা কৰি নিখিল বড়ো প্ৰাথমিক শিক্ষক সন্থা সদৌ অসম টেট উত্তীৰ্ণ শিক্ষক সমাজ আৰু ষ্টেট পুল শিক্ষক সন্থাৰ সহযোগত আজি পুনৰ এলানি কাৰ্যসূচী ঘোষণা কৰিছে ঘোষিত কাৰ্যসূচী অনুসৰি পদহীন পদত দায়িত্ব দি চৰকাৰে প্ৰদান কৰা 300 টকীয়া দায়িত্ব বানচ জুলাই মাহৰ পৰা গ্ৰহণ নকৰাৰ স্বইচ্ছাৰ ঘোষণাপত্ৰ 19 জুলাইত খণ্ড প্ৰাথমিক শিক্ষা বিভাগৰ হাতত জমা দিব আনহাতে 1 জুলাইৰ পৰা 10 জুলাইলৈ খণ্ডভিত্তিক মত বিনিময় সভা অনুষ্ঠিত কৰিব ইতিমধ্যে সংগৃহীত গণস্বাক্ষৰ 4 জুলাইত মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰিব আনহাতে ৰাজ্যখনৰ কোনো শিক্ষা খণ্ডত আৰক্ষী ব্যৱহাৰ কৰি চলোৱা দমন পীড়নক সন্মিলনীয়ে তীব্ৰ নিন্দা কৰি কয় যে পুনৰাই এনে ঘটনা সংঘটিত হ'লে তাৎক্ষণিক সিদ্ধান্তৰে ৰাজ্যৰ সকলো খণ্ড শিক্ষা বিষয়ৰ কাৰ্যালয়ত দুঘণ্টীয়া অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিব সন্মিলনীৰ সভাপতি অখিল চন্দ্ৰ নাথ আৰু প্ৰধান সম্পাদক ৰাতুল চন্দ্ৰ গোস্বামীয়ে কয় যে শিক্ষা হেতু পৰ্টেলত অসহযোগৰ কাৰ্যসূচী সম্পূৰ্ণ সফলভাৱে চলিছে আৰু চলি থাকিব শিক্ষামন্ত্ৰীয়ে যিমানেই পৰ্টেলত শিক্ষকে তথ্য প্ৰদান কৰিছে বুলি নকওক কিয় কোনো প্ৰাথমিক শিক্ষকে নিজে একো কৰা নাই পৰ্টেলত তথ্য ভৰ্তিৰ তাৰিখ বাৰে বাৰে বৃদ্ধি কৰিবলগীয়া হোৱাটোৱে প্ৰমাণ কৰিছে কাৰ্যালয়ৰ সহায়কক লগাই ভুলে শুদ্ধাই বিষয় ডাটা ভৰাই সমস্ত প্ৰশাসন আৰু পুলিচ লগাই শিক্ষা হেতুত শিক্ষকৰ নাম সোমাই দিলে শিক্ষকৰ খুব শেষ নহয় তথ্য আপলোড হোৱা বুলি ক'লেই শিক্ষা হেতুৰ সহযোগ নাপাব এই কথা স্পষ্ট যে প্ৰধান শিক্ষকৰ পদ সৃষ্টি নোহোৱা পৰ্যন্ত এই সংগ্ৰাম অব্যাহত থাকিব পাঠদান যদি নপৰাকৈ সংগ্ৰাম চলিব কিন্তু যেতিয়াই বিভাগে সংগ্ৰাম দমনৰ চেষ্টা কৰিব তেতিয়াই সংগ্ৰাম শ্ৰেণীকোঠাইৰে ৰাজপথ পাব একেটা বৃত্তিতে শিক্ষকৰ বিভিন্ন প্ৰজাতিৰ শিক্ষকৰ মূৰত মাল নাই জাতীয় তৰল মন্তব্যৰ নিজৰ ব্যৰ্থতাৰ বাবে হোৱা হতাশাৰ প্ৰতিফলন ঘটাই শিক্ষামন্ত্ৰীয়ে সংবাদ শিৰোনামা দখল কৰি ৰাজ্যখনৰ শৈক্ষিক ক্ষেত্ৰখন কলংকিত কৰিছে শিক্ষামন্ত্ৰীৰ যোগ্যতাক সন্দেহ কৰাবলৈ বাধ্য কৰিছে প্ৰাথমিক বিদ্যালয়ৰ পদ নোহোৱা পদৰ বিপৰীতে সেৱা আগবঢ়াই কি আৰ্থিক কাম কৰি আছে তাৰ তালিকা দি পদ নোহোৱাকৈয়ে প্ৰাথমিক শিক্ষকে বিদ্যালয়খনৰ বাবে কিমান কাম কৰে তাক নিজে মুখে প্ৰকাশ কৰাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছে পদহীন পদৰ দায়িত্ব দি বিভাগে লাখ লাখ টকা ব্যৱহাৰ কৰিবলৈ বাধ্য কৰিছে তাৰ তদন্তৰ পোষকতা কৰা বাবে সন্মিলনীয়ে স্বাগতম জনাইছে কোনখন বিত্তীয় নিয়মৰ আধাৰত পদহীন পদত দায়িত্ব দিয়াৰ বিধিগত অনুমতি আছে তাক প্ৰথমে ঘোষণা কৰাৰো আহ্বান জনাইছে সন্মিলনীয়ে প্ৰধান শিক্ষকৰ পদ সৃষ্টিৰ দাবীত চলি থকা সংগ্ৰামলৈ সহযোগ আগবঢ়োৱা সকলো ছাত্ৰ ছাত্ৰী সংগঠন আৰু জাতীয় সংগঠনসমূহলৈ কৃতজ্ঞতা জ্ঞাপন কৰাৰ লগতে পৰৱৰ্তী কাৰ্যসূচীসমূহ শিক্ষক সমাজ একত্ৰিত হৈ থাকি সফল কৰিবলৈ আহ্বান জনাইছে শ্ৰদ্ধাৰ ছাৰ বাইদেউসকল মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে শিক্ষকৰ লগত যি শিক্ষকৰ লগত লৈ বা তেওঁলোকৰ যি তুলুঙা মন্তব্য কৰিছে মূৰত মাল নাই বুলি যি ঘোষণা কৰিছে সেয়া আপোনালোকে নিশ্চয় অৱগত অলৰেডি মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে তেওঁৰ এই ভাষ্যটো বা তেওঁৰ যি ভাষা আছিল সেই ভাষাটো তেওঁ উদ্ধাৰ কৰি লৈছে তেওঁ উঠাই লৈছে গতিকে শিক্ষাগুৰুসকল আপোনালোকে নিশ্চয় অৱগত আপোনালোকে ইয়াৰ কাৰণে কোনো চিন্তা কৰিব নালাগে মাননীয় শিক্ষামন্ত্ৰীগৰাকীয়ে নিজেই তেওঁৰ বাক্যশাৰী উদ্ধাৰ কৰি লৈছে বুলি তেওঁ ছ'চিয়েল মিডিয়াত প্ৰকাশ কৰিছে গতিকে এনেকুৱা পৰৱৰ্তী আপডেটসমূহ আমাৰ এই চেনেলৰ জৰিয়তে পাই থাকিব আশা কৰোঁ আপোনালোকে আমাৰ চেনেলটো ভিডিঅ'সমূহ সময়মতে পাই থাকে নিশ্চয় ভাল পালে লাইক কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় আই অসম